নমস্কার, মই অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকৰণৰ উপসচিব শ্ৰীমতী প্ৰণীতা মৰাণ। অহা 11 মে 2024 তাৰিখে ৰাষ্ট্ৰীয় লোক আদালত অসমৰ সৰ্বমুঠ 33খন জিলাতেই অনুষ্ঠিত কৰা হ'ব। সেয়েহে যিসকল ব্যক্তিৰ আপোচযোগ্য গোচৰ আদালতসমূহত চলি আছে, তেনে সকলো ব্যক্তিক মই অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকৰণৰ তৰফৰ পৰা বিনম্ৰ অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে নিজ নিজ জিলাত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় লোক আদালতত অংশগ্ৰহণ কৰি খৰতকীয়াকৈ গোচৰ নিষ্পত্তি কৰাৰ আমাৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টাক সাফল্যমণ্ডিত কৰি তোলাত আমাক সহযোগ আগবঢ়ায়, যাতে ন্যায় সকলোৰে বাবে সুনিশ্চিত কৰাত অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকৰণ সদায় আপোনালোকৰ কাষত। ধন্যবাদ। নমস্কাৰ, মই অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ উপসচিব অনামিকা বৰ্মন। মই সমূহ অসমবাসী ৰাইজক জনাব বিচাৰোঁ যে অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত আৰু জিলা আইন সেৱা প্ৰাধিকাৰীসমূহৰ সহযোগত অহা 11 মে 2024 তাৰিখে ৰাজ্যজুৰি ৰাষ্ট্ৰীয় লোক আদালত অনুষ্ঠিত হ'ব। উচ্চ ন্যায়ালয়কে আদি কৰি মহকুমা ন্যায়িক আদালত পৰ্যায়লৈকে সকলো ধৰণৰ পাৰিবাৰিক গোচৰ, আপোচযোগ্য ফৌজদাৰী গোচৰ, মটৰ দুৰ্ঘটনা সম্বন্ধীয় গোচৰ, দেৱানী গোচৰ ইত্যাদি উক্ত লোক আদালতত আপোচ মীমাংসাৰে নিষ্পত্তি কৰা হ'ব। সেয়েহে অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক নিজ নিজ সংশ্লিষ্ট জিলাৰ ৰাষ্ট্ৰীয় লোক আদালতত উপস্থিত থাকি নিজৰ গোচৰসমূহ নিষ্পত্তি কৰাত সহযোগ কৰিবলৈ আহ্বান জনোৱা হ'ল। উল্লেখ থাকে যে ৰাষ্ট্ৰীয় লোক আদালতৰ জাননী নোপোৱাসকলেও উক্ত লোক আদালতত উপস্থিত থাকি নিজৰ গোচৰসমূহ নিষ্পত্তি কৰাৰ সুযোগ লাভ কৰিব। ধন্যবাদ। নমস্কাৰ, মই অসম আইন সেৱা প্ৰাধিকৰণৰ সদস্য সচিব ৰত্নদীপ ভট্টাচাৰ্য সকলোকে উষ্ণ সম্ভাষণ জনাইছোঁ। অহা 11 মে 2024 ইংৰাজী তাৰিখে জিলা আইন সেৱা প্ৰাধিকাৰীসমূহে অসম আইন সেৱা প্ৰাধিকাৰীৰ উদ্যোগত তথা ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকৰণৰ নিৰ্দেশত অসমত লোক আদালত অনুষ্ঠিত কৰিব। এই লোক আদালতত অংশগ্ৰহণ কৰি সকলে নিজৰ নিজৰ থকা বিবাদৰ খৰকটীয়াকে নিষ্পত্তি কৰাৰ বাবে বিনম্ৰ অনুৰোধ ৰাখিলোঁ। ধন্যবাদ।